হাই গাইজ, সকলোকে স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ। আজি আকৌ নতুন এটি গাড়ী আমি ৱাছ কৰিম, ইণ্টেৰিয়ৰ আৰু বডি পলিছ। ভিডিঅ'টো আপোনালোকে চাব আৰু জনাব কেনেকুৱা পাইছে, আৰু আপোনালোকৰ ওচৰে পাঁজৰে যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে আমি সুখী হ'ম। আমাক কণ্টেক্ট কৰিব, ডেছক্ৰিপশ্যনত নম্বৰ প্ৰায়খিনি কাম হৈ গৈছে। একচুৱেলি আমি চব বডি ৱাছ কৰি এতিয়া পলিছ কৰিলোঁ। গাড়ীখন বাহিৰৰ পৰা দেখিবলৈ একদম খুব ধুনীয়া লাগিছে। ভাল এটা ক্লিনিং লাগিছে বহুত। ভিতৰটো চাব আপোনালোকে, ডেছক্ৰিপশ্যনত আমি নম্বৰ দিয়া থাকিব। নম্বৰটো আপুনি কণ্টেক্ট কৰিলেই হ'ল। অনলি গুৱাহাটী এৰিয়াত ফ'মিং কৰা হৈছে গাড়ীখন, ভিতৰ বাহিৰ ধুনীয়াকৈ, আৰু পলিছ কৰি দিয়া হৈছে। ডেছবৰ্ড ক্ৰীম পলিছ কৰা হৈছে, লিকুইড নহয়। দৰ্জাৰ পৰা ধৰি সকলো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাব কমেণ্ট কৰি। আৰু ওচৰে পাঁজৰে যদি গাড়ী ক্লিন কৰিব থাকে আপোনালোকে আমাক কণ্টেক্ট কৰিব, ডেছক্ৰিপশ্যনত আমি নম্বৰ দিয়া থাকিব। নেচাৰেল ক্লিন প্ৰ' ফালৰ পৰা এটা খুব ধুনীয়া ছাৰ্ভিচ আপোনালোকে পাব। গতিকে ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে। কিবা ভুল ভ্ৰান্তি যদি হয় ভইচ অভাৰত আপোনালোকে ক্ষমা কৰি দিব, আৰু কমেণ্ট কৰি নিশ্চয় আপোনালোকে জনাব বুলি আশা ৰাখিলোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক কৰিব। আপোনালোকৰ আশীৰ্বাদ মৰম সকলো সময়তে থাকিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।